নমস্কাৰ পাঠ কৰিবলৈ লৈছোঁ কবিতা জীৱন এটি ছন্দবিহীন কবিতা। জীৱন এক ছন্দবিহীন কবিতা। মাথো আমি ইয়াক ছন্দ সজ্জাৰে সজাব লাগে, আত্ম লক্ষ্যৰে বান্ধিব লাগে আমাৰ মন আৰু মগজু। লক্ষ্যহীনতাৰে দিয়া আমাৰ নামটোক সমাজত সুপ্ৰতিষ্ঠিত কৰিবলৈ আমাক এটি সাতুৰঙী সপোন লাগে। সেই সপোনটোৱে যদি সাৰ্থকতা পায়, আমাৰ জীৱনটো হৈ পৰে এটি মালিতা, মায়াময় মালিতা। জীৱনৰ বাকী থকা সময়বোৰো হৈ পৰে এটি কবিতা, ছন্দবিহীন কবিতা। নমস্কাৰ।